ইতিমধ্যে গুৱাহাটী মহানগৰীৰ কেইবাখনো স্কুল ইতিমধ্যে বন্ধ কৰা হৈছে আজিৰ দিনটোৰ বাবে, কিয়নো মহানগৰীৰ যি অৱস্থা সেই অৱস্থাৰ বা মহানগৰীৰ ইতিমধ্যে কৃত্ৰিম বানৰ বাবে যাতায়াত বন্ধ কৰিব লগা হৈছে আৰু সেইবাবেই স্কুলসমূহ বন্ধ কৰা হৈছে। ঠিক একেদৰে দেখিবলৈ পোৱা গৈছে, তাৰ বিপৰীত ৰূপে গুৱাহাটী মহানগৰীৰ এখন আৰক্ষী থানা, যিখন আৰক্ষী থানা আজিৰ দিনটোত অচল, আৰক্ষী থানাখনৰ এই মুহূৰ্তলৈকে আচলতে যিখিনি কাগজ নথি পত্ৰৰ কাম কৰিব লাগে সেই কাম কৰিব পৰা নাই, কিয়নো থানাত এতিয়া পানী আৰু থানাত পানীৰ বাবেই যি চোৱা হৈছে যে প্ৰায় একাঠো পানী সৃষ্টি হৈছে এই আৰক্ষী থানাখন। সেয়া হৈছে গুৱাহাটী মহানগৰী গীতানগৰ আৰক্ষী থানা, আৰু গীতানগৰ আৰক্ষী থানাত যদি চোৱা হয় এই মুহূৰ্তত একাঠো পানী, আৰু একাঠো পানীৰ বাবেই যদি চোৱা হয় আৰক্ষীৰ যিসকলে কৰ্মৰত বিষয়া তেখেতসকলে আজিৰ দিনটোত তেখেতসকলে কাম কাজ একো কৰিব পৰা নাই। এয়া আমি ট্ৰাফিক ব্ৰাঞ্চৰ ভিতৰ ভাগৰ দৃশ্যাংশ দেখুৱাইছোঁ, এয়া ৰুম এটা ৰুমৰ ভিতৰৰ দৃশ্য, আৰু এই দৃশ্য আপুনি দেখি অনুমান কৰিব পাৰিছে যে আচলতে ইয়াত কাম কৰাৰ কোনো ধৰণৰ উপযোগী নহয়, আৰু সেইকাৰণে আজিৰ দিনটোত তেখেতসকলে কোনো কাম কাজ কৰিব পৰা নাই। গুৱাহাটী মহানগৰীৰ কেইবাটাও প্ৰান্তত কৃত্ৰিম বানত বুৰিছে, আৰু কৃত্ৰিম বানত বুৰা গুৱাহাটী মহানগৰীৰ আচলতে এই নমুনা যদি আমি চাওঁ তেতিয়াহ'লে ইতিমধ্যে স্কুলসমূহ বন্ধ কৰিব লগা হৈছে, কাৰণ যাতায়াতৰ ব্যৱস্থা ইতিমধ্যে সুচল হৈ উঠা নাই। আৰু ঠিক একেদৰে দেখিব পোৱা গৈছে এখন আৰক্ষী থানা, যিখন আৰক্ষী থানাত এই মুহূৰ্তত কাম কাজ অচল হৈ পৰিছে একমাত্ৰ কৃত্ৰিম বানৰ বাবে, কিয়নো আৰক্ষী থানাখনৰ ভিতৰতেই যদি চোৱা হয় একাঠো পানী, আৰু একাঠো পানীৰ বাবেই যদি চোৱা হয় এই মুহূৰ্তত গীতানগৰ পুলিচ ষ্টেচনৰ ট্ৰাফিক ব্ৰাঞ্চৰ কাৰ্যালয়ৰ ভিতৰৰ এই দৃশ্যাংশ আমি দেখুৱাইছোঁ, ইয়াত এই মুহূৰ্তত একাঠো পানী, আৰু একাঠো পানীৰ বাবে সম্পূৰ্ণ বন্ধ হৈছে। অসম আৰক্ষীক স্মাৰ্ট আৰক্ষী থানা আৰু আৰক্ষী থানা দুয়োটা একেলগ কৰি আচলতে আগবঢ়াৰ যি সংকল্প, সেই সংকল্পৰ বিপৰীত এয়া দৃশ্যাংশ, আৰু এই দৃশ্য আমি দেখুৱাইছোঁ যে এইধৰণে আচলতে কি পৰিৱেশত কাম কৰিব লগা হয় আৰক্ষী। এই দৃশ্য এই ছবিখন দেখিলে আচলতে অনুমান কৰিব পাৰি, আৰু এজাক বৰষুণ দিলে, এজাক যদি বৰষুণ দিয়ে তেতিয়াহ'লে আৰু অধিক পৰিৱেশ বিষম হৈ পৰে। এয়া আমি দেখুৱাইছোঁ আৰক্ষীৰ এইসকল কনিষ্টবলৰ পৰা আৰম্ভ কৰি যিসকল কৰ্মৰত সেইসকলে আজিৰ দিনটোত তেখেতসকলে অন্যান্য কাম কাজ কৰিব পৰা নাই, তেখেতসকলে এই মুহূৰ্তত ব্যস্ত হৈছে, পানী সিঁচি থকাত ব্যস্ত হৈছে, কাৰণ আৰক্ষী থানাত এই মুহূৰ্তত পানী আৰু একাঠো পানী সেই তেখেতসকলে সিঁচি এই মুহূৰ্তত কাম যাতে কৰিব পৰাকৈ ৰুমটো তৈয়াৰ কৰিব পাৰে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে। বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ, কিমানমান পানী হৈছিলে ইয়াতে? পানী হয় ইয়াতে মানে আঁঠুৰ ওপৰত হৈ যায়, বেছি হয় কমৰ ওচৰলৈকে, মানে টেবুল তল তাজা হয়, এক ইঞ্চিমান বাকী থাকে মাত্ৰ। এইবাৰ কিমান হৈছে? আজি এয়া দেখিছে নহয়, এয়াচিন কিমান এককালে হ মানে এককাল হ'ব, অলপহে বাকী থাকে। বেলেগ কাম কৰিব পৰা নাই আৰু? আজি পৰা নাই, কালিও পৰা নাই, কালি দিনটো পানী সিঁচিছো, যোৱাকালিও পানী সিঁচিছে, আজিও পানী সিঁচিছে, যোৱাকালি দিনটো পানী সিঁচিছো। আৰু আমি ভিতৰ ভাগলৈ আহিছোঁ যে থানাখনৰ ভিতৰ ভাগৰ দৃশ্যাংশ আমি দেখুৱাম যে আচলতে চকী মেজ তেখেতসকলে ওপৰত তুলি ৰাখিব লগা হৈছে, চকী মেজত তেখেতসকলে আজি বহিব নোৱাৰে, কাৰণ থানাৰ ভিতৰত একাঠো একাঠো পানী আৰু একাঠো পানী সিঁচাত এতিয়া তেখেতসকলে ব্যস্ত থাকিব লগা হৈছে। এয়াই আচলতে উন্নয়নৰ ঢাক ঢোল যাক বুলি কোৱা হয়, সেই উন্নয়নৰ ঢাক ঢোল বুজোৱা চৰকাৰৰ দিনত এয়াই আচলতে প্ৰকৃত ছবি। এইসমূহ চকী মেজ, এইসমূহ টেবিল এইদৰে দেখিব পোৱা গৈছে, তুলি থকা হৈছে, কম্পিউটাৰ এই মুহূৰ্তত বন্ধ ৰাখিব লগা হৈছে। আজিৰ দিনটোত হয়তো গীতানগৰ আৰক্ষী থানাৰ অন্তৰ্গত স্থানীয় লোকৰ বহুখিনি ইয়াত কাম বা ইয়াত নথি পত্ৰৰ হয়তো কাম থাকিব, কিন্তু সেইসমূহ কাম আজিৰ দিনটোত নহয়। একমাত্ৰ কাৰণ হৈছে কাৰণ থানাখনৰ অৱস্থা আজি দুৰ্গম, থানাখনৰ অৱস্থা আজি কাম কৰিব পৰা অৱস্থাত নাই।